নমস্কাৰ ফ্ৰেণ্ডছ, ৱেলকাম বেক টু মাই চেনেল। তো আজি আমাৰ হাতত আৰু এটা ইণ্টাৰেষ্টিং প্ৰডাক্ট আছে যোনটোৰ মই আপোনালোকক ৰিভিউ দিম আজি এই ভিডিঅ'টোত। গতিকে ভিডিঅ'টো একদম শেষলৈ চাব। আৰু প্ৰডাক্টটো হ'ল আপোনালোকক যদি মই দেখাওঁ, এইটো হ'ল নতুন Moto One Fusion Plus। তো এই ফোনটোৰ আজি মই ৰিভিউ কৰিম। এই ফোনটো ফ্ৰেণ্ডে কিনিছে যোৱাকালি, কিন্তু মই তাৰ পৰা অলপ টাইমৰ কাৰণে লৈছোঁ। এইটো ফোনটো ৰিভিউ কৰিব, আপোনালোকক দেখাব যে ইয়াত কি নতুন ফিচাৰ্ছ আছে মটৰলাৰ। গতিকে বলক ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। আৰু ভিডিঅ'টো যদি আপোনালোকে চাই ভাল পায় তেনেহ'লে এটা লাইক কৰি দিব, আৰু যদি আপোনালোকে চেনেলটোত নতুন হয় তেনেহ'লে এটা ছাবস্ক্ৰাইব কৰি দিব। তো বলক এতিয়া আমি আৰম্ভ কৰোঁ। তো ফ্ৰেণ্ডছ, এইটো হ'ল Motorola Moto One Fusion Plus ফোন। তো আপোনালোকে দেখিছে ফোনটোৰ ডিছপ্লেখন একদমেই সুন্দৰ। যদি মই ইয়াৰ কিছুমান টেকনিকেল স্পেচিফিকেশ্যন আপোনালোকক কৈ দিওঁ জল্দি। তো ইয়াত আছে আপোনালোকৰ 6.5 ইঞ্চ ফুল HD ডিছপ্লে। তো ফুল HD ডিছপ্লে দিছে ফ্ৰেণ্ডছ, এমোলেড দিয়া নাই, কাৰণ এমোলেড দিলে অলপ বেছি ভাল হ'লে হয়, কিন্তু এমোলেড নিদিলেও এই ডিছপ্লেখন অতিকৈ ভাল হয়। আৰু ইয়াত অলৱেজ অন যোনটো মোড মানে অকল এমোলেড ডিছপ্লেতে থাকে, কিন্তু মটৰ নিজাকৈ মটো ডিছপ্লে নামৰ ফিচাৰ এটা আছে। আৰু ইয়াত আপোনালোকক যদি কওঁ, এই মোবাইলটোৰ ভেৰিয়েণ্টটো হ'ল 6GB ৰেম। ইয়াত 6GB ৰেম আছে। তাৰ লগতে ইয়াত কোৱালকম স্নেপড্ৰেগন ইয়াৰ যোনটো প্ৰচেছৰ 730G মানে হ'ল গেমিং। তো এইটো হ'ল এটা গেমিং প্ৰচেছৰ মিড ৰেঞ্জৰ 730G, অতিকৈ ভাল। আৰু ইয়াৰ তুলনাত যদি এইখিনি প্ৰাইচ ৰেঞ্জত ক'ব যাওঁ, এনেকুৱা প্ৰচেছৰ নাই ফ্ৰেণ্ডছ। প'ক' X2ত খালি স্নেপড্ৰেগন 730G আছে, কিন্তু তাতকৈ ইয়াত বেটাৰী বা তেনেকুৱা টাইপৰ বেলেগ ফিচাৰ্ছ কিছুমান বেছি আছে। আৰু তাৰ ওপৰত যদি মই পিছফালটো আপোনালোকক দেখাই দিওঁ এবাৰ, তো পিছফালে আপোনালোকে দেখিছে যে চাৰিটা কেমেৰা আছে ফ্ৰেণ্ডছ। এইটো দেখিছে আপোনালোকে, এইটো হ'ল মেইন কেমেৰা। তো আপোনালোকে দেখিছে এই কোৱাড কেমেৰাটো, ইয়াত চাৰিটা কেমেৰা আছে পিছফালে, আৰু যোনটো এইটো মেইন কেমেৰাটো দেখিছে আপোনালোকে। তো মেইন কেমেৰাটো হ'ল আপোনালোকৰ 64 MP। ইয়াৰ মানে যোনটো ৰেজলিউশ্যন এইটো হ'ল 64 মেগাপিক্সেল। তাৰপিছত এই যোনটো কেমেৰা ছেকেণ্ড কেমেৰাটো হ'ল আপোনালোকৰ আল্ট্ৰাৱাইড কেমেৰা। মানে ই বহল মানে ৱাইডাৰ শ্বট ল'ব পাৰে। তো এইটো হ'ল আপোনালোকৰ 8 মেগাপিক্সেল কেমেৰা। তাৰপিছত যদি মই কওঁ নেক্সট কেমেৰাটো মেক্ৰ'। তো মেক্ৰ' কেমেৰা, এই থাৰ্ড নম্বৰ কেমেৰাটো হ'ল মেক্ৰ' কেমেৰা, যোনটো মানে মেক্ৰ' শ্বট, মানে একদম মানে ওচৰৰ ক্ল'জ অবজেক্টবিলাক মানে আমি ফটো তুলিব পাৰোঁ। এইটো হ'ল 5 মেগাপিক্সেলৰ মেক্ৰ' কেমেৰা। আৰু তাৰপিছত যদি চাওঁ 2 মেগাপিক্সেল লাষ্টৰটো ডেপথ সেন্সৰ, মানে আমাৰ পিছফালৰ ব্লাৰ এইবিলাক মিলাবৰ কাৰণে আমি ডেপথ সেন্সৰ এইটো লাষ্টৰটো 2 মেগাপিক্সেলৰ কেমেৰা ইউজ কৰিব পাৰোঁ। তাৰ লগতে যদি চাওঁ ইয়াত LED ফ্লেছ আছে, আপোনালোকে দেখিছে। তাৰ উপৰিও যদি চাওঁ ইয়াত আপোনালোকে ফিজিকেল ফিংগাৰপ্ৰিণ্ট সেন্সৰ দিছে, মানে বেক চাইডে। কিন্তু ইয়াত মানে আপোনালোকে আজিকালি যেনেকৈ ইন ডিছপ্লে ফিংগাৰপ্ৰিণ্ট, সেইটো ইন ডিছপ্লে ফিংগাৰপ্ৰিণ্ট নাই, কাৰণ ইয়াত তাৰ কাৰণে যিহেতু এমোলেড ডিছপ্লেৰ প্ৰয়োজন। চ' এইখিনি বস্তু আছিল। আৰু যদি মই ইয়াত বস্তু এটা চাই লওঁ, আপোনালোকক যদি ভিতৰৰ বস্তুখিনি দেখাই দিওঁ মই ফ্ৰেণ্ডছ, লকটো খুলি লৈছোঁ আমি। তো লকটো খুলি লোৱাৰ পিছত আপোনালোকে দেখিছে ইণ্টাৰফেচটো এনেকুৱা। আৰু মটৰলা ফোনৰ মানে এটাই ভাল বস্তু যে ইয়াত আপোনালোকে মানে কি পাব, ষ্টক এণ্ড্ৰইড এক্সপিৰিয়েঞ্চ পাব, যিটো বস্তু আমি বেলেগ ফোনবিলাকত নাপাওঁ। চ' আপোনালোকে দেখিছে ইয়াত এণ্ড্ৰইড 10ৰ নেভিগেশ্যন জেষ্টাৰ্ছ আছে, আপোনালোকে দেখিছে। আৰু যদি মই কওঁ অলৰেডি ইয়াত মানে এটা ছিষ্টেম আপডেট আহি গৈছে। তো ছিষ্টেম আপডেটটো দেখিছে, ছিষ্টেম আপডেটটো জুলাইৰ ছিকিউৰিটি পেটছ লেভেল আহিছে। কিন্তু মটো ফোন আৰু ষ্টক এণ্ড্ৰইড ফোনত এইটোৱে লাভ যে যোনটো মানে আপোনালোকৰ আপডেট থাকে, এণ্ড্ৰইড আপডেট, সেইটো ৰেগুলাৰ আপোনালোকে পাই থাকিব। তাৰ উপৰি যদি মই ইয়াৰ মানে ফ্ৰণ্ট কেমেৰাটো আপোনালোকক দেখাই দিওঁ, ফ্ৰণ্ট কেমেৰাটো হ'ল 16 মেগাপিক্সেলৰ ফ্ৰণ্ট কেমেৰা। আৰু ফ্ৰণ্ট কেমেৰাটো হ'ল এটা পপ আপ চেল্ফি, আপোনালোকে দেখিছে। এইটো পপ আপ চেল্ফি কেমেৰা হয় ফ্ৰেণ্ডছ। এইটো হ'ল আপোনালোকৰ, এইটো দেখিছে আপোনালোকে ফ্ৰণ্ট কেমেৰা, এইটো হ'ল পপ আপ চেল্ফি কেমেৰা, মানে মটৰাইজ কেমেৰা হয়। এইটো দেখিছে, এইটো ওপৰলৈ উঠি আহে। এইটো হ'ল ভাল টেকন'লজি। মানে মটৰাইজ কেমেৰাটো দিলে কি হয়, যোনটো আপোনালোকৰ ডিছপ্লেখন, সেই ডিছপ্লেখন গোটেই ডিছপ্লেখন আপোনালোকে ইউজাৰ এক্সপিৰিয়েঞ্চটো ভাল হৈ যায়, যিহেতু ইয়াত একো মানে আপোনালোকৰ টচ এইবিলাক ভাল নালাগে নটছবিলাক ফোনবিলাকত। তো গতিকে ভাল লাগে সেইটো কাৰণে গোটেই ডিছপ্লে হ'লে। তাৰ ওপৰত যদি আমি এতিয়া ছেটিঙত যাই কিনে আপোনালোকক দেখাই দিওঁ কিছুমান, এবাউট ফোনত যদি যাওঁ মই, এবাউট ফোনত গ'লে আপোনালোকে দেখা পাব যে ইয়াত এণ্ড্ৰইড ভাৰ্চন 10 আছে। তো দেখিছে এণ্ড্ৰইড ভাৰ্চন 10 আছে। আৰু মই বৰ্তমান নেভিগেশ্যন জেষ্টাৰ্ছ ইউজ কৰি আছোঁ। তাৰ উপৰিও আপোনালোক যদি মই বাকী কিছুমান বস্তু দেখাই দিওঁ, চ' ইয়াত আপোনালোকে দেখিছে মটৰলাৰ যোনটো ডিছপ্লে, তাত মানে আপোনালোকে দেখিছে মটো একশ্যনত আপোনালোকে এইবোৰ কাষ্টমাইজ কৰিব পাৰিব। তাৰ লগতে যদি মই কওঁ বেলেগ কি বস্তু আছে, তো মটো ডিছপ্লে আছে। মটো ডিছপ্লেটো আপোনালোকক মই দেখাই দিলোঁ কেনেকুৱা টাইপৰ কাম কৰে মটো ডিছপ্লে। আৰু ইয়াত যদি মই কওঁ
মটো গেম টাইম এনেকুৱা টাইপৰ ফিচাৰ্ছ আছে তো এইখিনি অকল মানে মটো স্পেচিফিক ফোনতে এইখিনি বস্তুকেইটা আহে তাৰ উপৰি যদি মই ইয়াৰ আৰু কিছুমান বস্তু কৈ দিওঁ যে ইয়াত মানে আপোনালোকে গেমিং কৰিবৰ কাৰণে ভাল হ'ব কাৰণ গেমিঙৰ কাৰণে ইয়াত আপোনালোকক দিছে বহুত মানে কি মানে বেটাৰী ইয়াৰ যোনটো বেটাৰী কেপাচিটি হ'ল 5000 mAh যোনটো বেটাৰী কেপাচিটি হয় ইয়াৰ গতিকে আপোনালোকে লং টাইমৰ কাৰণে ইয়াত গেমিং কৰিব পাৰিব তাৰ উপৰিও ইয়াত আছে আপোনালোকৰ টাৰ্বো পাৱাৰ চাৰ্জিং আছে টাৰ্বো পাৱাৰ চাৰ্জিং মানে আপোনালোকে 18 ওয়াটৰ ইয়াত লগত ফাষ্ট চাৰ্জাৰ দিছে তো ফাষ্ট চাৰ্জাৰেৰে আপোনালোকে 18 ওয়াট ফাষ্ট চাৰ্জিং ইয়াত মানে কৰিব পাৰিব আৰু ইয়াৰ যদি পোৰ্টটো কৈ দিওঁ মই এইটো হ'ল USB টাইপ C পোৰ্ট হয় ফ্ৰেণ্ডছ তো USB টাইপ C হ'লে একদমে ভাল হয় তো আপোনালোকে দেখিছে আজিকালি ফোনবিলাকত USB টাইপ C দিয়ে তো ইয়াতো মানে চেঞ্জ একো বেলেগ কৰা নাই USB টাইপ C দিছে তো ভাল কথা এইটো তো ইয়াৰ উপৰি যদি মই কওঁ বেলেগ কি বস্তু তো আপোনালোকক মই ইয়াৰে কিছুমান কেমেৰা চেম্পল দেখাই দিম তো কেমেৰা চেম্পলবিলাক দেখিলে আপোনালোকে গম পাব যে এই ফোনটোৰ মানে ডে লাইট শ্বট হয় মই দিনত পাইছোঁ কাৰণে মই দিনৰ শ্বটবিলাকে আপোনালোকক দেখাইছোঁ কাৰণ অলপ টাইমৰ কাৰণে ফোনটো পাইছোঁ যিহেতু গতিকে আপোনালোকে ডে লাইট শ্বটবিলাক চাই কিনে গম পাব যে ইয়াৰ কেমেৰাটো কেনেকুৱা যদি এই ভিডিওটো ভাল পাইছে তেনেহ'লে লাইক এটা কৰি দিব লগতে যদি আপুনি চেনেলটোত নতুন হয় তেনেহ'লে ছাবস্ক্ৰাইব কৰি দিব ফ্ৰেণ্ডছ থেংক ইউ ফ্ৰেণ্ডছ জয় আই অসম